Digboi Mohila Mohabidalot, Hoptajura Naribondona Karjo Kusirupayan. Digboi Mohila Mohabidalot, Ibantrain Manirupon Kukor Udugot, Antrojatic Mohila Dibohorogot, Hongotiraki, Duimarsorpra Oha, At Marsoleke, Hoptajura, Biotikromi Onustan, Naribondona Onustito Huse. Mohabidalot Honor Egrata, Bibhage, Nijornijor, Bibha Komuot, Narizonito, Bohu, Biotikromi Onustan, Iujon Kurise. তদুপৰি মহাবিদ্যালয়খনত প্ৰধানমন্ত্ৰী বিশ্বকৰ্মা নামৰ ভাৰত চৰকাৰৰ সমৰ্থিত মহিলা বাৰবাৰ টেইলৰিং ব্ৰহ্মহেৰ এই নাৰী বন্দনা কাৰ্যসূচীৰ মাজতে যোৱা 2 মাৰ্চৰ পৰা আৰম্ভ হৈছে ইপিনে IOCL আৰু IQSCৰ যৌথ উদ্যোগত আজি মহাবিদ্যালয়ৰ সভাকক্ষত নাৰী বন্দনাৰ অংশস্বৰূপে ভেন্ডর ডেভেলপমেন্ট প্রোগ্রাম আয়োজন করা হয় এই অনুষ্ঠানত ভারতীয় তেল নিগম অসম অয়েল সংমণ্ডলৰ নিবিতা বিভাগৰ মুখ্য প্রবন্ধক এম কে মাজুখা আৰু প্রবন্ধক দীপক গুপ্তাই এম এছ এম ই ষ্টাৰ্টআপ জি এম উদ্যোগীৰ বহু গুৰুত্বপূৰ্ণ বিষয়ত ছাত্ৰীসকলক সজাগ কৰে তদুপলক্ষে আয়োজিত অনুষ্ঠানত ডিগবয় মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সঞ্জিতা চেতিয়া উপাধ্যক্ষ ডক্টৰ জুবেল কলিতা আৰু আইভন্ত্ৰীন মানিৰূপণ কুখৰ সমন্বয়ক ডক্টৰ পংকজ গগৈ উপস্থিত থাকে মহাবিদ্যালয়খনত চলি থকা নারী বন্দনা এই গুরুত্বপূর্ণ অনুষ্ঠান অহা 8 মার্চত আন্তর্জাতিক মহিলা দিবস উদযাপনের লগে লগে সমাপন হব বলে মহাবিদ্যালয়ের কর্তৃপক্ষ সদরি করে ডিগবয়ের পৰা বিনন্দ কুঁৱৰৰ রিপোর্ট অল আসাম নিউজ 30 আজি 6 মার্চ 2024 তারিখে আমার ভেন্ডর ডেভেলপমেন্ট প্রোগ্রাম কাম অ্যাওয়ারনেস প্রোগ্রাম আমি অনুষ্ঠিত করছো সোয়ালিসকলৰ ইয়াতার্থে আৰু আমি এই যিটো আমাৰ ইণ্টাৰনেশ্যনেল ওমেন্স ডে আছে 8 তাৰিখে সেই তাৰ লগত সংগতি ৰাখি আমি নাৰী বন্দনা আমি 2 তাৰিখৰ পৰা আমি এই প্ৰগ্ৰামটো অনুষ্ঠিত কৰিছোঁ আৰু তাৰ উপলক্ষে আজি এই প্ৰগ্ৰামটো অনুষ্ঠিত হৈছে আৰু আমি বিভিন্ন কাৰ্যসূচী লৈ আছোঁ বিভিন্ন ডিপাৰ্টমেণ্ট 11টা ডিপাৰ্টমেণ্টে 11খন সভা অনুষ্ঠিত কৰিছে তাৰ উপলক্ষে আৰু তাৰ মাজতে আমাৰ যিটো ভাৰত চৰকাৰৰ পৰা পিএম বিশ্বকৰ্মাৰ আণ্ডাৰত আমাৰ টেইলৰিং তাৰপিছতে এছিষ্টেণ্ট হেয়াৰ ড্ৰেছাৰ আৰু এনেকৈ তিনিটামান আমাৰ কোৰ্চ চলি আছে তাৰ মাজত সেইটো এটা অন্যতম আৰু মই ছাত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে আজি আমাৰ মাজত এজ এ পাৰ্টিচিপেণ্ট হিচাপে আছেহি আৰু লগতে আমাৰ IOCLকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে আজি আমাৰ মাজত আহি উপস্থিত থাকি তেওঁলোকে এইটো অ্যাৱাৰনেছ প্ৰগ্ৰেমটো অনুষ্ঠিত কৰিছেহি ধন্যবাদ For inviting us and giving us opportunity for today's movement development program. Indian Oil will keep guiding future generation about procurement procedures of IOCL and we look forward for the similar opportunity from your side. We will definitely organize similar kind of awareness programs in college campus and we hope that by today's program students have learned a lot and thank you.